নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ চবৰে আশা কৰোঁ ভালে আছে বুলি অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব প'ৰ্টেললৈ চবকে স্বাগতম জনালোঁ আৰু আজি আমি কিছুমান ভাল ভাল প্ৰাইভেট জব ভেকেঞ্চি অসমৰ আলোচনা কৰিম আপোনালোকক মই দেখাই দি আছোঁ ক'ত কি ভেকেঞ্চি মুকলি হৈছে খালী সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ চেষ্টা কৰোঁ যে বস্তুখিনি ভালদৰে বুজি পায় চ' সময় কৰি ভিডিঅ'টো ষ্টাৰ্ট কৰি চ' সদায় নিচিনা খালি গুগলত আহি টাইপ কৰি দিলে হ'ল আমাৰ চেনেলৰ নাম অসম জ ফ্ৰী নেটৱৰ্ক সেনেকুৱা ৱেবছাইটটো আহি যাব য'ৰ পৰা মই সদায় আপোনালোকক চাকৰিবোৰৰ আপডেট দি থাকোঁ আৰু আপোনালোকে নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু বাৰু আবেদন কৰিব পাৰিব আজি আপোনালোকৰ আহিছে এম এন চি কোম্পানী ভেকেঞ্চি যোনবোৰ আপোনালোকে কমেণ্ট কৰি থাকে শিৱসাগৰ যোৰহাট ধুবুৰী বঙাইগাঁও মৰিগাঁও ছোৱালীবোৰ গোটেইবোৰ ভেকেঞ্চি লৈ আহিছোঁ সম্পূৰ্ণ যেতিয়া ভিডিঅ'টো চাব তেতিয়া বস্তুখিনি গতিকে বৰ ক্লিয়াৰলি আৰু ভালদৰে বুজি যাব আৰু যোৱাকালি যদি ভিডিঅ'টো চোৱা নাই চাব পাৰে ৱল এছাম প্ৰাইভেট জব ভিকুৱেঞ্চি চলি আছে নিজৰ ডিষ্ট্ৰিকতে যদি এটা চাকৰি পাবলৈ খুজি আছে প্ৰাইভেট জব তেতিয়াহ'লে এইটো ভিডিঅ' চাব পাৰে বহুত এটা ইম্পৰ্টেণ্ট ভিডিঅ' হয় আৰু এ পি ডি চি এলৰ কল চেণ্টাৰৰ ভিকুৱেঞ্চি চলি আছে আজি ইণ্টাৰভিউ আছে ইণ্টাৰেষ্টেড হ'লে ইণ্টাৰভিউলৈ যাব পাৰে শ্বপিং মলৰ ভেকেঞ্চি চলি আছে এফ এম চি জি কোম্পানীৰ ভিকেঞ্চি মেগী নুডলছ কোম্পানীৰ ভেকেঞ্চি মাইক্ৰ' ফাইনেন্স বেংকৰ ভেকেঞ্চি শ্বপিং মলৰ ভেকেঞ্চি আৰু পেপচি কোম্পানীৰ ভেকেঞ্চি চলি আছে চব বহুত ভেকেঞ্চি আপোনালোকৰ ডেইলি বেচিছত আহিয়ে থাকে সেইটো কাৰণে যদি ভিডিঅ'বোৰ ৰেগুলাৰ চাব চেষ্টা কৰে যাতে ৰেগুলাৰ ৰেগুলাৰ পাই থাকে আজি আপোনালোকৰ আহিছে এম এন চি কোম্পানীৰ ভেকেঞ্চি জব বিচাৰি আছে নেকি মুকলি কৰা হৈছে এম এন চি কোম্পানীৰ নিযুক্তি মৰিগাঁও শিৱসাগৰ ধুবুৰী বঙাইগাঁও গুৱাহাটী ডিমৰীয়া কামৰূৰেল যোৰহাট আৰু গোৱালপাৰাৰ ভেকেঞ্চি আৰু ভালেমান ভেকেঞ্চি আজিও আছে প্ৰথম ভেকেঞ্চি ফ্লিপকাৰ্টৰ পৰা আহিছে বঙাইগাঁৱৰ কাৰণে লোকেল কেণ্ডিডেটক বেছি প্ৰেফাৰেঞ্চ দিব বঙাইগাঁও ওচৰে পাজৰে যিমান কেণ্ডিডেট আছে আৰু ডিজিগনেশ্যন হ'ল এক্স বাদি চি এক্স বাদী কাষ্টমাৰ এক্সপেৰিয়েঞ্চ এক্সিকিউটিভ বাদী আৰু এইটো কাৰণে আপোনালোকৰ বি বা বি টেক বা এনি প'ষ্ট গ্ৰেজুৱেশ্যন কৰা হ'লে হ'ল এন টু এন অনাৰশ্বিপ হ'ব লাগিব এ এন চি ইউ কৰিব লাগিব যাতে কাষ্টমাৰ ছেটিছফেকশ্যন পাই আছে নে নাই গোচবোৰৰ বিষয়ে আৰু ৰিডাকশ্যন আৰু ৰিজলভ কৰিব লাগিব কাষ্টমাৰে যদি কিবা কমপ্লেইন বা গ্ৰীভেঞ্চেছ দিয়ে এটা লিমিটেড টাইমত ছ' সেইবোৰ চাই ল'ব পাৰে পঢ়ি ল'ব পাৰে অপাৰেচন নলেজ হ'ব লাগিব লজিষ্টিক আৰু কুৰিয়াৰত স্কিল আৰু নলেজ হ'ব লাগিব অপাৰেটিং ই পি আৰ ইউজ ইন লজিষ্টিক কুৰিয়াৰ আৰু ইণ্টাৰেষ্টেড যদি হয় আপোনালোকৰ কোৱালিফিকেশ্যন মই ক'লোৱেই বি বা বি টেক বা এনেই প'ষ্ট গ্ৰেজুৱেশ্যন যদি কৰা হৈ আছে নিজৰ ৰিজিউমখন এইটো ইমেইলত পঠাই দিয়ক আৰু ছাবজেক্ট লাইনটো লিখি দিব এনেকুৱাই চি এক্স বা ডি এডাল তলত এইটো দিব ডেছ এডাল দিব তাৰপিছত বঙাইগাঁও লিখি দিব ন আগষ্টৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতা হয় আপোনালোকক জনোৱা হ'ব নেভিকেঞ্চি এটা যাম নেভিকেঞ্চি আপোনালোকৰ আহিছে ডাইনাৰো ডাইনাৰোভ প্ৰাইভেট লিমিটেড লোকেল ছেলছ অফিচাৰ ভেকেঞ্চি অফ ৰলৰ কাৰণে এইটো আপোনালোকৰ ধৰ্মনগৰ এইটো ত্ৰিপুৰাত আছে মৰিগাঁও শিৱসাগৰ আৰু ধুবুৰী আৰু মণিপুৰৰ ভেকেঞ্চি তিনিটা হ'ল অসমৰ এটা হ'ল ত্ৰিপুৰা এটা হ'ল মণিপুৰ দহ হাজাৰ টু পোন্ধৰ হাজাৰ পাৰ মান্থ পাব গ্ৰেজুৱেশ্যন কৰা হ'লে হ'ল ফ্ৰেছ আছে আবেদন কৰিব পাৰিব এতিয়া চাকৰিৰ কাৰণে যদি ইণ্টাৰেষ্ট হয় এইখিনি পঢ়ি ল'ব পাৰে জব ৰেচপঞ্চিবিলিটিছখিনি কণ্ডাক্ট কৰিব লাগিব ফিল্ড চেল এক্টিভিটিছ ইন দ্য লোকেল এৰিয়া আৰু জেনেৰেট কৰিব লাগিব আৰু মেনেজ কৰিব লাগিব লীড টু এচিভ চেলছ টাৰ্গেট বিল্ড কৰিব লাগিব আৰু মেইনটেইন কৰিব লাগিব ৰিলেশ্যন উইথ লোকেল ক্লাইণ্ট আৰু ৰিপৰ্ট কৰিব লাগিব লোকেল ৰিপৰ্ট কৰিব লাগিব চেলছ এক্টিভিটিছ আৰু মাৰ্কেট ফিডবেকবোৰ এইটো কাৰণে আপোনালোকৰ কিছুমান ৰিকুৱাৰমেণ্ট আছে যেনেকুৱা স্মাৰ্ট কনফিডেণ্ট আৰু প্ৰয়েক্টিভ হ'ব লাগিব এক্সিলেণ্ট কমিউনিকেশ্যন স্কিল হ'ব লাগিব এবিলিটি টু ৱৰ্ক ইনডিপেণ্ডলি এন এজ পাৰ্ট অফ এ টিম যদি ইন্টারেস্টের ইমেইল আইডি দিয়ে আছে আট আগস্টর ভিতর আবেদন করবেন আর মেনশন করে দিব লোকাল সেলস অফিসার লোকটা মেনশন করে দিব শিবসাগর ধুবুরী আপনার বেলেগ লোকশন করব খোঁজে এনেক মেনশন করে দিয়ে পঠাই দিলে হল তারপর যদি ইন্টারভিউ কারণে মাত্র হয় আপনার জন হব আর যাক যাক অরিজিনাল জবাবদারি লাগে এই চ্যানেল সাবস্ক্রাইব করে থব যাতে অরিজিনাল দিব পাই থাকে আর এইটো চ্যানেল চালে সাফিসিয়েন্ট হয় বেলে চ্যানেলে চাব দরকার নেই যেহেতু চেনেলৰ চ্যানেলের চাই বেলেক চ্যানেলে আপলোড কৰে সে কাৰণে এইটো চ্যানেল চালে আপোনাৰ সাফিসিয়েন্ট এটা জব পাবল সক্ষম হব যেহেতু বহুত কেন্ডিডেটে মান্থলি জব পায় চেনেলৰ পৰা আপুনি যদি ভিডিওব সদায় মই মানে সদায় কমেন্ট পড়ি দিয়ে সো আপনি নিশ্চয় দেখা পাইছে কেণ্ডিডেট চাকরি পায় সব ভাল ভালৰে আবেদন নহলে এটা চাকরি পাবলৈ আপোনাক সক্ষম হব হবো ইমানি লিমিটেডৰ লিমিটেডেরপাড়া ভেকেঞ্চি পাছাৰীয়া ইউনিট এইটো আপোনালোকৰ কামৰূপ ৰুৰেল কামৰূপ ৰুৰেলৰ পৰা ভেকেঞ্চি হাজোৰৰ পৰা আহিছে এইটো ভেকেঞ্চি এইটো আৰু চি ডি অ'ৰ অফিচাৰ এক্সিকিউটিভৰ কাৰণে ভেকেঞ্চি ডিপাৰ্টমেণ্ট হ'ব এইচ আৰ এইটো কাৰণে ওৱান টু ফ'ৰ ইয়াৰ্চ এটা অভিজ্ঞতা হ'ব লাগিব এইটো কাৰণে এম বি এ পি জি ডি এম এইচ আৰ কৰা হ'ব লাগিব এইটো কাৰণে ইমানেই লিমিটেড পাছাৰীয়া ইউনিটৰ পৰা আহিছে এইটো কাৰণে এক্সপেৰিয়েঞ্চ হ'ব লাগিব টেলেণ্ট হায়াৰিং কৰাৰ আগতে ইমেইল আইডি দি আছে আধা আগষ্টৰ ভিতৰত আবেদন কৰিব পাৰে নে ভেকেঞ্চি ৰিকুৱাৰ্ড আছে আপোনালোকৰ গ্ৰেজুৱেট মেইল মেনেজাৰ

কোৱালিফিকেশ্যন আপোনাক মই ক'লোঁ এইচ এছ মেইল হ'ব লাগিব ফিমেলে যাতে আবেদন নকৰে ইমেইল আইডিয়ে কণ্টেক্ট নম্বৰ দি আছে আঠ আগষ্টৰ ভিতৰত আবেদন কৰিব পাৰে ইগনিফিকেঞ্চি আপোনালোকৰ ইমিডিয়েটলি হায়াৰিং কৰা হৈছে বিল' পজিশ্যন ফৰ গুৱাহাটী আৰু আপোনালোকৰ পজিশ্যনটোৰ নাম হ'ল টেকন' কমাৰ্চিয়েল চিটিচি নেগ'চিয়েবল এইটো কাৰণে এম বি ইন মাৰ্কেটিং লুকিং ফৰ ফ্ৰেছ কেণ্ডিডেট চ' সেইখিনি পঢ়ি ল'ব পাৰে আৰু এক্সিলেণ্ট কমিউনিকেশ্যন স্কিল হ'ব লাগিব ইমেইল আইডি দি আছে আঠ আগষ্টৰ ভিতৰত আবেদন কৰিব পাৰে তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতা হয় আপোনালোক যাব লাগিব নেট ভেকেঞ্চি আপোনালোকৰ আহিছে ছাইন এণ্টাৰপ্ৰাইজৰ পৰা ভেকেঞ্চি টেলিকলাৰ ফ্লুৱেণ্ট হ'ব লাগিব ফিমেল টেলিকলাৰ ফ্লুৱেণ্ট হ'ব লাগিব ইংলিছত এপ্লাই কৰিব পাৰে কণ্টেক্ট নাম্বাৰ ইমেইল আইডি দি আছে আধ আগষ্টৰ ভিতৰত তাৰপিছত যদি ইণ্টাৰভিউ কাৰণে মাতা হয় আপোনালোকক জনোৱা হ'ব নেট ভেকেঞ্চি এক্সপিৰিয়েঞ্চ আপোনালোকৰ অট'কেট আৰ্কিটেক্ট এচিষ্টেণ্টৰ ভেকেঞ্চিও এটা অফিচৰ পৰা চানমাৰি গঢ়া দি কণ্টেক্ট নাম্বাৰ দি আছে যদি ডিপ্ল'মা কৰা হৈ আছে অ'ট'কেটত তেতিয়াহ'লে আবেদন কৰিব পাৰে আট আগস্টর ভিতর নেভিকেন্সি জিএনআসি হস্পিটেল সিক্স মেলৰ ভেক্সি ডায়ালাইসিসিস টেকনিশিয়ান ভিকেন্সি দুই বছৰ এটা আপনার ডিপ্লোমা কৰা হো লাগবে ডায়ালাইসিস টেকনিশিয়ানত আগে ওয়ান ইয়ের এটা অভিজ্ঞতা লাগবে স্যালারি হব নেগোসিয়বল লোকশন হবো জিএনআরসি হস্পিটেল সিক্স মাইল সেভেন আগষ্টৰ ভিতর আবেদন কৰক করব সাড়ে পৰা ইমেইল আইডি দি আছে এপ্লাই কৰিব পাৰে যদি ইন্টারেস্টেড হয় ন্যাভিকেন্সি ফিমেল কেন্ডিডেট বিচর হৈছে এখন সিএ ফার্মর ভিকেনেঞ্চি সিএ ইন্টার্ন বা এক্সপিরিয়েন্স একাউণ্টেণ্ট যাৰ নলেজ আছে ইনকাম টেক্স ইনকাম টেক্স ৰিটাৰ্ণ ফাইলিং কৰে জি এছ টি ৰিটাৰ্ণ আৰু ফাইনেলাইজেচন অফ একাউণ্ট ইমেইল আইডি দি আছে ন আগষ্টৰ পিডত আবেদন কৰিব পাৰে তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতা হয় আপোনাক জনোৱা হ'ব নে ভেকেঞ্চি জিংগেল পাব্লিক স্কুল গুৱাহাটীৰ ভেকেঞ্চিত আপোনালোকৰ পি আৰ টি হিন্দী টিচাৰো এটা মেথছ টিচাৰৰ এটা ইণ্টাৰভিউ আজিৰ পৰা ন তাৰিখলৈ আছে দহটাৰ পৰা এটা বজালৈ এড্ৰেছ দি আছে আপোনালোকৰ জিংগেল পাব্লিক স্কুল নিয়াৰ লখৰা চাৰিআলি লখৰা ৰ'ড বামুণপাৰা গুৱাহাটী চ' এপ্লাই কৰিব পাৰি ইমেইল আইডি দি আছে কোনটো প'ষ্টৰ কাৰণে আবেদন কৰিছে মেনচন কৰি দিলা হ'ল আৰু ডাইৰেক্ট স্কুললৈ যায় ইণ্টাৰভিউ দিব পাৰি মানে ভেকেঞ্চি আদিত্য বিৰলা কেপিটেলৰ পৰা ভেকেঞ্চি চেলছ প্ৰফাইলৰ কাৰণে থ্ৰী পইণ্ট ফা টু ফাইভ লেখ মেক্সিমাম চি টি চি পাব লেখ আৰু এইটো কাৰণে এক্সপিৰিয়েঞ্চ হ'ব লাগিব চেলচত আৰু গুৱাহাটী যোৰহাট বাকীকেইটা বাহিৰৰ হয় উৰিষ্যা হয় পুৰী ভূৱনেশ্বৰ অসমৰ খালী দুটাই আছে গুৱাহাটী আৰু যোৰহাট ইমেইল আইডি দি আছে হেডিঙত লিখি দিব এপ্লিকেশ্যন এপ্লাইড ফৰ দ্য পষ্ট অফ চেলছ প্ৰফাইল ব্ৰেকেটৰ লিখি দিব যোৰহাট যদি কৰিব খোজে যোৰহাট যদি গুৱাহাটী কৰিব খোজে গুৱাহাটী আৰু কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন হ'ব লাগিব আৰু এক্সপেৰিয়েঞ্চ হ'ব লাগিব চেলছত আগতে কাম কৰা চ' ইণ্টাৰেষ্টেড যদি হয় আৰু এলিজিবল হয় আবেদন কৰিব পাৰে নেক্সট ভেকেঞ্চি গোৱালপাৰাৰ পৰা আহিছে কছমেটিক কোম্পানীৰ ভেকেঞ্চি ডিপাৰ্টমেণ্ট হ'ব আই টি এইটো কাৰণে ডিগ্ৰী পাছ কৰা হ'ব লাগিব এক্সপিৰিয়েঞ্চ হ'ব লাগিব টু টু থ্ৰী ইয়াৰ্ছ চেলাৰী হ'ব নিগ'চিয়ল গোৱালপাৰা লোকেশ্যনৰ পৰা আহিছে ইমেইল আইডি দি আছে আঠ আগষ্টৰ ভিতৰত আবেদন কৰিব পাৰে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনচন কৰি দিব ছাবজেক্ট আৰু হেডিঙত যাতে কোম্পানীয়ে গম পাই পাই যে এইটো পাৰ্টিকুলাৰ কেডিডেট এইটো চাকৰি কাৰণে আবেদন কৰিছে চ'ফ্ৰেণ্ড আজিলৈ মানে যদি ভিডিঅ'টো চাই ভাল লাগে ভিডিঅ'টো এটা লাইক কৰি দিব পাৰে আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সিহঁতে এটা হেল্প হৈ যায় আজিলৈ মানে আগলৈ ভিডিঅ'বোৰ চাই থাকিব কিবা যদি সুধিব আছে কমেণ্ট ছেকশ্যনত সুধিব পাৰে আৰু আমাৰ হোৱাটছএপ গ্ৰুপ টেলিগ্ৰাম গ্ৰুপ ফেচবুক গ্ৰুপ যদি জইন কৰা নাই কৰিব পাৰে তাতে ভাল ভাল আপডেটবোৰ পাই থাকিব আজিলৈ মানে